শুনিছা বলাচোন কবালে অকমান ওলাই যাও ঘৰতে সোমাই সোমাই একেবাৰে আমনি লাগি গৈছে হল আৰু আজি হেৰা শুনিছা নাই মই অথনে পাজে কথা কৈ আছো কিয় মাত বল দিয়া নাই হেৰা হেৰা বা তুমি দেখিছো চিঞৰি চিঞৰি একেবাৰে সাউন্ড বক্সটো ফালিবা মই কলা নহয় নহয় শুনিছো দিয়া শুনিছা যদিনো মাত দিয়া নাই কিয় মুখত ভেকুলি সোমাইছিল নে বুন্দা মেকুৰীয়ে বাহ লৈছিলে তোমাৰ মুখত হ'ব দিয়া সৰি কি ক'ব বিচাৰিছিলা কোৱা বোলো ক'বাত ফুৰিবলৈ যাবলৈহে মন গৈছে বলাচোন ক'বাত অলপ ওলাই যাওঁ ঘৰডালৰ ভিতৰত সোমাই সোমাই একেবাৰে পাগল হৈ গৈছোগৈ হয় নেকি বলা তেনেহলে পগলা ফাটি কৰ পৰা আহোঁগৈ কি খালি ফটো আমি কৰি থাকা পলাই অহা দিন ধৰি এই ঘৰখনতেই গেবাৰি কৰি কৰি মৰিছো কেতিয়া অকণমান ওলাই যাবলৈকে নাপাওঁ নিজেতো কোনোদিন নকয়ে ফুৰিবলৈ যোৱাৰ কথা এতিয়া মই বাৰু নিজে কৈছো তথাপিও কোনো ৰেছপন্স নাই কি যে আনৰোমেণ্টিক মতা নহয় হেৰা মিছা কথা নকবাচোন বুইছা পাপ লাগিব বুইছা কিমান দিন তোমাক মই বজাৰলৈ লৈ গৈছো হে পাহৰিলা আছে খুব ভালকে মনত আছে সবজি বজাৰলৈ ফুৰাবলৈ লৈ যোৱাৰ কথা কিয় মনত নাথাকিব চাকৰণি বনাই পেলাইছে মোক ইহঁতে এই বোলে চাহ এই বোলে ভাত এয়াহে হৈছেগে মোক ইমান ভাল ভাল লৰাই চাব আহিছিল মোক আজি ৰাজৰাণী হৈ থাকিলো হয় মই কিন্তু এইজনৰ চলাহী কথাত ভুল গৈ জীৱনটো শেষ কৰিলো মোৰ ভাল পাই থাকোতে কি কথা দীঘা নিব কলিকতা নিব এতিয়া আনি লোৱাৰ পাছত চব ফফৌ সৰ্বনাশ কুৰুক্ষেত্ৰ হ'ব যেন লাগিছে হৰা বলা ওলোৱা নাযাওঁ মই দীঘা গৈ মোৰ একেবাৰে চৰ্দি লাগি গৈছেগৈ যোৱা তুমিয়ে যোৱা হেৰা দীঘা যাবলৈ লগ ধৰা নাই নহয় আজি তোমাৰ পচন্দৰ জেগাত ফুৰিবলৈ যাওঁ বলা ঘৰত সোমাই সোমাই মোৰো বৰ বৰ লাগি গৈছেগৈ সঁচানে ব'লা তেনেহ'লে জাগিৰোডৰ নিজৰা পাৰ্কখনলৈকে যাওঁ শুনিছোঁ জেগাডোখৰ বোলে বৰ ধুনীয়া সঁচা নিজৰা এটাও আছে হেনো বাবাই বৰ ভাল পাব বল তোক আজি হাতী ঘোঁৰা বাঘ গৰু চব দেখুৱাম বল তই খালি ভয়তে পেনে চেনে নুমুতিবি দেই হ'ব দে বল তোক আজি মই মধু পৰ্ক খুৱাম বল